Hello, video man. Hello, video man. Hello, everyone. Hello, video man. Hello, video man. Everyone. Got lesson media? What? Poo-poo. Who is the lesson? Well, I'm ready for you soon. Ready for you now. He's on your hand, I know. মাহিজনী অহা নাই ন আমি ওলাই মেলি ৰেডি হৈ আছোঁ এইফালে এখন ঠাইৰ পৰা গান বাজি আছে এইফালে নাচি আছে ওলাই মেলি ৰেডি হৈ আছোঁ আমনি পাই মেলি নাচি থাকিব দিছোঁ নাচি আছে কেনেকুৱা লাগিছে জনাব এয়া আহি পাই গ'লোহি খনচেঙে পৰা খেলা বছৰ হৈছে এই ঘোঁৰাত আছে তাতে বহি ল'লে ঘৰটো অকণমান দেখাই দিছোঁ লগৰে হয় মানে একেটো কাৰণে আহিলোঁ আৰু বিহু খাবলৈ বুলি জলপান এতিয়া চাহ জলপান দিছে খাবলৈ চিৰা জলপান দিছিলে এয়া খাই আছোঁ চাহ তিল পিঠা তাৰপিছতে দিছিলে অথনি ফুৰি তিনিঘৰমানত ফুৰিলোঁ তাৰপিছত এঘৰতে ভিডিঅ' কৰিলোঁ আৰু ভিডিঅ' কৰা নহ'লে মানে সকলো সময়তে ভিডিঅ' কৰিবলৈ মন নাযায় তাৰপিছত আহিলোঁ অলপ আগতে গধূলি গধূলি হ'ল আৰু তাৰপৰা এতিয়া মই খাই আছোঁ চাহ গাছা খাই আছোঁ আৰু ৰিম্বাবৰ লগত তাৰপিছত গধূলি সাজৰ কাৰণে ভাত পানী বনাই আছোঁ ভাতটো হৈ গ'ল এতিয়া শাক বনাই আছোঁ বইল শাক বনাই আছোঁ এইফালে আলু আৰু মাহ গুটি বইল বনাই আছে আৰু এতিয়ালৈকে একো দিয়াই নাই দিম আৰু আদা নহৰু জলকীয়া এইবিলাক দিম অলপ উতলি লওঁ তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই পুনৰ নতুন এটা ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহিছোঁ